কবিতাৰ শিৰোনাম ভূপেন্দা তুমি আকৌ এবাৰ আহিবা। ভূপেন্দা তুমি আকৌ এবাৰ আহিবা। আইৰ বিপদত জাতিৰ সংকটত শতৰুক ৰুধিবলৈ আকৌ এবাৰ আহিবা। ভূপেন্দা তুমি আকৌ এবাৰ আহিবা। কথাৰে সুৰেৰে কণ্ঠৰ যাদুৰে স্বজাতিৰ স্বাভিমান জগাই তুলিবলৈ ভূপেন্দা তুমি আকৌ এবাৰ আহিবা। নিজৰে এচাম সন্তানে আজি আপোন মাতৃক পাহৰিছে, ক্ষুদ্ৰ স্বাৰ্থৰ বাবে জাতিৰ মাটিৰ ভেটিৰ ঠিকনা মচি দিব বিচাৰিছে। সিহঁতক সাৱধান কৰি দিবলৈ, সিহঁতক সকীয়াই দিবলৈ ভূপেন্দা তুমি আকৌ এবাৰ আহিবা। তুমি আহি উদাত্ত কণ্ঠেৰে গাবা, আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব। ভূপেন্দা তুমি উদাত্ত কণ্ঠেৰে আৰু গাই যাবা, যাচিম সান্তনা আই মুক্তি প্ৰভাতেৰে, থাপিম থাপনা আই সুনীতি আগেৰে। ভূপেন্দা তুমি মোৰ আইক ভাল পাওঁ বুলি ক'বলৈ, আইৰ চকু পানী মচি দিবলৈ, স্বজাতিৰ স্বাভিমান জগাই তুলিবলৈ, আইৰ বিপদত জাতিৰ সংকটত আকৌ এবাৰ আহিবা। ভূপেন্দা তুমি আকৌ এবাৰ আহিবা।